ৰংঘৰটো বনাই চালোঁ তো চেষ্টা কৰোঁ বনাই চেষ্টা কৰোঁ গাইজ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ তো এইভাগে আছে আমাৰ গৌতম দা তো আজি অলপ ভিডিঅ'টো বেলেগ হ'ব যাই আছে আজি আমি দুয়োটাৰ মানে এটা ৰংঘৰ বনাব গৈছোঁ ৰংঘৰ কিহেদি বনাম আৰু কেনেকৈ বনাম আপোনালোকে চাই থাকক ভিডিঅ'টো চালি গম পাব তো গৌতম দা কি কবি চেষ্টা কৰোঁ বনাই চেষ্টা কৰোঁ বনাওঁ তো গাইজ মই আনি দিলোঁ কাঠ বাকলা আমি বনাব যাইছোঁ কাঠ বাকলাৰ ৰংঘৰটো কেনে হয় একবাৰ চেষ্টা কৰি চাওঁ তো এইটো এটা বেলেগ টাইপৰ ভিডিঅ' তো ৰংঘৰ বনাম আৰু স্কেল আছে ইয়াতে চুৰি আছে কাঠ পেঞ্চিল ইয়াতে আছে বহুত কিবা কিবি আছে আঠা আছে কিবা আছে এইগিলা আঠা আছে তো কেনেকৈ বনাম চাই থাকক মোটামুটি হ'লে দক আৰু অলপমান বাকী আছে তো গৌতম দাই বনাই আছে আৰু মই ৰংটো কৰিব লাগিব এতিয়া ৰং কৰি আছোঁ বহুত কাম আছে আৰু ৰং কৰাৰ পিছত আৰু ইয়াতে সেউজীয়া মাৰিব লাগিব তলৰখিনিত তো এইভাগে আছে আমাৰ বাবলি এইটো কি ক'বা ৰংঘৰটো বনা হ'ল আৰু দাদাহঁতে কষ্টত বনালা গৌতম দাদাই অলিভিডিঅ'ৰ কাৰণে এই তাৰমানে স্কুলত প্ৰেক্টিকেলত লাগে তাৰমানে প্ৰেক্টিকেলত ৰং ক'লে কি কবি হা তো গাইজ তো লাষ্টত গোটেইখিনি তো লাষ্ট মুমেণ্টটো একবাৰ দেখাই আছোঁ আপোনালোকক আৰু গাইজ যিয়ে নহওক ৰংঘৰটো কমপ্লিট হৈ গ'ল আৰু ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ৰংঘৰটো কেনে লাগিল আপোনালোকে কমেণ্ট বক্সত জনাব তো আজিলৈ বাই বাই ধন্যবাদ জয় অসম তো বেয়া হ'লেও জনাব ভাল হ'লেও জনাব তো চেষ্টা কৰিলোঁ আৰু এটা নতুন এটা বস্তু তাৰমানে গৰম বন্ধ বুলি আনাই আছোঁ তো ৰংঘৰটো বনাই চালোঁ তো কমেণ্ট কৰিব ভাল হ'লে ভাল হওক বেয়া হওক কমেণ্ট কৰিব আৰু তো বাই বাই